2023 চনত সেবা বোর্ডৰ হবলগীয়া মেট্ৰিক পৰীক্ষাৰ ৰুটিন প্ৰকাশ কৰিছে। 2023 চনৰ মাৰ্চ মাহৰ 3 তাৰিখৰ পৰা মাৰ্চ মাহৰ 20 তাৰিখলৈকে মেট্ৰিক পৰীক্ষা হ'ব। প্ৰথম ছাবজেক্টৰ নাম হ'ল ইংলিছ, অৰ্থাৎ ইংৰাজী বিষয় পৰীক্ষা হ'ব মাৰ্চ মাহৰ 3 তাৰিখত। মাৰ্চ মাহৰ 3 তাৰিখত মৰ্ণিং শ্বিফ্ট, অৰ্থাৎ আগবেলা পৰীক্ষা হ'ব। দিনৰ 9টাৰ পৰা 12টালৈ পৰীক্ষা হ'ব। এই ভিডিঅ'ৰ জৰিয়তে ইম্পৰ্টেণ্ট যিবিলাক ছাবজেক্ট আছে সেই ছাবজেক্টৰ ডিটেইলছখিনি জনাই যাব, মানে যিবিলাক ছাবজেক্ট প্ৰায়বোৰ ষ্টুডেণ্ট লৈ থাকে সেইবিলাক ছাবজেক্টৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। আৰু বাকী যিবিলাক ছাবজেক্ট আছে সেই ছাবজেক্টৰ ডিটেইলছখিনি ছাত্ৰ ছাত্ৰীয়ে এই ৰুটিন ডাউনলোড কৰি চাব পাৰিব। ৰুটিনৰ ডাউনলোডৰ লিংক এই ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া থাকিব, লিংকত ক্লিক কৰি ছাত্ৰ ছাত্ৰীয়ে ডাউনলোড কৰি চাব পাৰিব। তাৰপিছত নেক্সট পৰীক্ষা হ'ব মাৰ্চ মাহৰ 6 তাৰিখত। মাৰ্চ মাহৰ 6 তাৰিখত জেনেৰেল মেথমেটিক্স, অৰ্থাৎ সাধাৰণ গণিত হ'ব পৰীক্ষা আগবেলা। তাৰপিছত কেণ্ডিডেটৰ নেক্সট পৰীক্ষা আছে মাৰ্চ মাহৰ 9 তাৰিখত, ছ'চিয়েল ছায়েন্স, অৰ্থাৎ সমাজ বিজ্ঞান আছে পৰীক্ষা আগবেলা। তাৰপিছত কেণ্ডিডেটৰ নেক্সট পৰীক্ষা হ'ব মাৰ্চ মাহৰ 13 তাৰিখত, জেনেৰেল ছায়েন্স, অৰ্থাৎ সাধাৰণ বিজ্ঞান আছে আগবেলা। আৰু বাকী যিবিলাক ছাবজেক্ট আছে সেই ছাবজেক্টৰ ডিটেইলছখিনি ছাত্ৰ ছাত্ৰীয়ে এই ৰুটিন ডাউনলোড কৰি চাব পাৰিব। যিবিলাক মই ছাবজেক্টৰ নাম কৈ আছোঁ এইবিলাক ছাবজেক্ট প্ৰায়বোৰ ষ্টুডেণ্টে লৈ থাকে, এইকাৰণে মই কৈ আছোঁ। আৰু বাকী ডিটেইলছখিনি ছাত্ৰ ছাত্ৰীয়ে ডাউনলোড কৰি চাব পাৰিব ছাবজেক্টৰ ডিটেইলছখিনি। তাৰপিছত কেণ্ডিডেটৰ ইয়াতে হিন্দী কেতিয়া হ'ব, মাৰ্চ মাহৰ 16 তাৰিখত হ'ব। তাৰপিছত মাৰ্চ মাহৰ 15 তাৰিখত এছামিছ ছিলেক্টিভ ছাবজেক্টৰ পৰীক্ষা হ'ব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত ৰুটিনৰ লিংক দিছোঁ, ক্লিক কৰি ৰুটিনৰ ডিটেইলছখিনি চাব পাৰিব। তাৰপিছত ডাউনলোড কৰি ছাত্ৰ ছাত্ৰীয়ে সম্পূৰ্ণ ডিটেইলছ ৰুটিনত চাব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, লিংকত ক্লিক কৰি ডাউনলোড কৰি এবাৰ চেক কৰক।